মই আজি এটা আনবক্সিং কৰিব গৈ আছো। চাব পাৰে টাইমাৰ এটা লৈছো। টাইমাৰটোৰ দাম বেছি নহয়, ডেলিভাৰী চাৰ্জ লৈ কিনে অলপ কম পৰিছে। তো এইটো আনবক্সিং কৰিম এতিয়া। আমাৰ লগত দাদাজন আছে, এইজন দাদা, আৰু ময়ো আছো, মোৰ লগত ভাইটি আছে, এইটো ভাইটি। এতিয়া দাদাজনে আনবক্সিং কৰি দিয়ক আজি। আনবক্সিঙত কেনেকুৱা আহি চাওঁ। এবাৰ দিছিলো মাইক্ৰমেক্সৰ, আজি এইটো আনবক্সিং কৰোঁ টাইমাৰৰ। আপোনালোকৰ সহযোগিতাত আমি বহুতখিনি ছাপোৰ্ট পাইছিলোঁ। আজি এইটোত আপোনালোকে কিমান ছাপোৰ্ট কৰে চাব বিচাৰোঁ। আৰু একো নাই, এইটো পাই যাব, অলপ পৰিছে চাগে। এইটো টাইমাৰ লৈছোঁ, টাইমাৰটো চাব পাৰে, নতুনে আছে, চলি আছে, বঢ়িয়া। এইটো টাইমাৰটো ভাল লাগিছে, কম প্ৰাইচত পাইছোগে, 450তে পালোঁ। এইটো এডভান্সত মই দি দিছিলোঁগৈ অনলাইন, আৰু এয়া মই এইটো আনবক্সিং কৰিলোঁ। চ' মজা হৈছে, থেংক ইউ। পেকেটটো ৰাখিব আপুনি থৈ দিয়ক, কেতিয়াবা আপোনাক হেৰি কৰিলে বেয়া লাগিলে আপুনি ৰিটাৰ্ণ কৰি দিব। পেকেটটো লাগিব সেইদিনা। ভাল লাগিছে, ঘৰত যা আৰু বাকীখিনি কৰিব লাগিব।